শেহতীয়াকৈ আন এক প্ৰশ্ন উঠি আছিল যে লকডাউন বৃদ্ধি হ'ব নে লকডাউন 15 তাৰিখৰ দিনাই শেষ হ'ব। এই লৈ মানুহৰ মাজত যথেষ্ট উৎকণ্ঠাৰ সৃষ্টি হৈ আছিল। কিন্তু আজি ভাৰতৰ সকলো মুখ্যমন্ত্ৰীসকলৰ সৈতে ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে যি সিদ্ধান্ত ল'লে, এতিয়ালৈকে চৰকাৰীভাৱে কোনো ঘোষণা কৰা হোৱা নাই যদিও গম পোৱা গৈছে কেইবাজনো মুখ্যমন্ত্ৰী, দিল্লীৰ মুখ্যমন্ত্ৰী, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী, কৰ্ণাটকৰ মুখ্যমন্ত্ৰী ভাষ্যত গম পোৱা গৈছে যে এই লকডাউন 30 এপ্ৰিললৈকে বৃদ্ধি পাব। এতিয়া কথা হ'ল এই 30 তাৰিখলৈকে যে বৃদ্ধি পাব এই ক্ষেত্ৰত বহু শিথিলতা আহিব। পূৰ্বৰ দৰে লকডাউনৰ কিছু বাধ্যবাধকতা নাথাকিব। আগতে যিদৰে বাধ্যবাধকতা আছিলে যে কোনো লোক বাহিৰলৈ যাব নোৱাৰিব, অফিচ কাৰ্যালয় সকলো বন্ধ আছিলে, কিন্তু এতিয়া নিয়ম কৰিছে, নিয়ম কৰিব, সম্ভৱ নিয়ম কৰিব। কাইলৈ অসম চৰকাৰৰ কেবিনেটত বৈঠক আছে, কেবিনেট বৈঠকত সিদ্ধান্ত লোৱা হ'ব যে প্ৰথম শ্ৰেণীৰ বিষয়া, দ্বিতীয় শ্ৰেণীৰ বিষয়া সকলো কৰ্মচাৰী বাধ্যবাধকতা থাকিব, তেওঁলোক উপস্থিত থকা, আৰু তৃতীয় চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ 50% কৰ্মচাৰীয়ে কাৰ্যত উপস্থিত থকাৰ সুবিধা কৰিব, ৰোটেশ্যন কৰি দিব, পৰিৱৰ্তিত কোনোবা এটা 50%ক 1 সপ্তাহ দিব আৰু কোনোবা এটা ষ্টাফক 50%ক 1 সপ্তাহ দিব, তেনেকৈ এইটো ভাগ কৰি দিব। আৰু একেদৰে স্কুল, বিদ্যালয়, মহাবিদ্যালয় এইখিনি বন্ধ হৈ আছে শিক্ষানুষ্ঠানসমূহ, সেইদৰে বিউটি পাৰ্লাৰ, চেলুন, ৰেষ্টুৰেণ্ট, শ্বপিং মল, চিনেমা হল, যিবোৰ অত্যাধিক মানুহ গোট খায় সেইবোৰ ক্ষেত্ৰত কিছু সেইবোৰ সম্পূৰ্ণ বন্ধ ৰাখিব। আমি যি সূত্ৰ গম পাইছোঁ বাকী কেবিনেটত সেই সিদ্ধান্ত লোৱা হ'ব। সেইদৰে ৱাইন শ্বপসমূহ খুলি দিয়াৰ ব্যৱস্থা কৰিব, কিয়নো শেহতীয়াকৈ যোৱা 21টা দিনত অসম চৰকাৰ কোনো ৰেভিনিউ ৰাজহ অহা নাই, ৰাজহ নাহিলে চৰকাৰ এখন চলাই থকাটো যথেষ্ট অসম্ভৱ। বিশেষকৈ মানে এই ৱাইন শ্বপসমূহে যথেষ্ট ৰেভিনিউ দিয়ে, অসম চৰকাৰে এটা সাংঘাতিক ৰেভিনিউ ৰাজসংঘৰ সুবিধা কৰি দিয়ে, সেইটো কাৰণে এই ৱাইন শ্বপসমূহ খুলি দিয়াৰ ব্যৱস্থা কৰিব লাগে কিন্তু কিছু নীতি নিৰ্দেশনাৰ মাজত। সেইদৰে শাক পাচলিৰ ব্যৱসায়ীসকলক শাক পাচলি বিক্ৰী ব্যৱস্থা কৰিব, হয়তো কম সময়ৰ বাবে দিব। একেদৰে মাছৰ ব্যৱসায়ীসকলকো আজিতো ভাৰত চৰকাৰে ঘোষণা কৰিছে যে মীন পালকসকলক কিছু সকাহ দিয়া হ'ব, সেইদৰে মীন পালকসকলক সকাহ দিয়াৰ লগতে বিক্ৰীৰ বাবে হয়তো কিছু নীতি নিৰ্দেশনা বান্ধি দি খুলি দিয়াৰ ব্যৱস্থা কৰিব। সেইদৰে প্ৰত্যেকখন ডিষ্ট্ৰিক্টত ইনাৰ পাৰ্মিট নিচিনা ব্যৱস্থা হ'ব, হয়তো এইখন ডিষ্ট্ৰিক্ট, এইখন জিলাৰ ব্যক্তি ইখন জিলালৈ, হয়তো গোলাঘাট জিলাৰ ব্যক্তি আমাৰ যোৱা জিলালৈ আহিব নোৱাৰিব, বা নগাঁও জিলাৰ মানুহ হয়তো গুৱাহাটীলৈ যাব নোৱাৰিব, কামৰূপ ডিষ্ট্ৰিক্টলৈ যাব নোৱাৰিব, হয়তো শিৱসাগৰৰ লোক ডিব্ৰুগড়লৈ যাব, তেনেকুৱা এটা বাধ্যভাগত থাকিব ডিষ্ট্ৰিক্ট, আন্তঃজিলা ভিতৰত থকা হয়তো কিছু বাধ্যভাগৰ কথা কৈ দিব। আৰু একেদৰে 3টা জোনত ভাগ কৰিব, কি কয় আপোনাৰ 3টা জোন, প্ৰথম হৈছে আজ 8-10জনৰ ওপৰত আক্ৰান্ত হোৱা ব্যক্তি এটা লোকত ভাগ কৰিব, 2-1জন ব্যক্তি আক্ৰান্ত, কৰোনাত আক্ৰান্ত হোৱা ব্যক্তি এটা গ্ৰুপত ভাগ কৰিব, আৰু য'ত যিখন জিলাত এজনো ব্যক্তিয়ে কৰোনাত আক্ৰান্ত হোৱা নাইকিয়া, সেই তেনেকুৱা ডিষ্ট্ৰিক্টত কিছু শিথিলতা আহিব, যেনেকৈ যোৰহাট, শোণিতপুৰ, ডিব্ৰুগড়, শিৱসাগৰ, তিনিচুকীয়া, ধেমাজি, এইবোৰত বিশেষকৈ কোনো ব্যক্তি বৰ্তমানলৈকে আক্ৰান্ত হোৱা নাই কৰোনা ভাইৰাছত, সেইহেতু এইসমূহ ডিষ্ট্ৰিক্টত কিছু শিথিলতা হয়তো কৰিব। সেইটো কাৰণে মানুহ চিন্তিত হোৱাৰ কোনো কাৰণ নাই, কিন্তু এটা কথা স্পষ্ট যে মানুহ সজাগ হ'বই লাগিব, সচেতন হ'বই লাগিব। আৰু যিটো ডিষ্টেঞ্চৰ কথা কৈছে, প্ৰত্যেকবাৰে ডিষ্টেঞ্চৰ কথা কৈছে, ডিষ্টেঞ্চটো মেইনটেইন কৰিব লাগিব, আৰু প্ৰত্যেক সময়তে চেনিটাইজাৰ যদি হাত ধৰিব চাওক যদি আপুনি ওলাই যায়। আৰু আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়ে নিজেই মাস্কৰ ঠাইত আমাৰ অসমীয়াৰ বাপতিখন গামোচাখন তেখেতে মাৰি লৈছে, তেওঁ এইটোৱে মেছেজ, মানে এইটোৱে বাৰ্তা দিব বিচাৰিছে যে আপোনালোকে একো নহ'লে এখন মুখত মাস্ক ব্যৱহাৰ কৰক, এই ক্ষেত্ৰত তেওঁ কিছু নিৰ্দেশো দিছে। আজি বিশেষকৈ বাতৰি ওলাইছিলে যে আজি 8টা বজাত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সম্বোধন কৰিব দেশবাসীক, কিন্তু দেখা গ'ল আজি সম্বোধন কৰিছিলোঁ, কাইলৈ পৰহিলৈ কিছু সম্বোধন কৰিব। সেয়েহে যিহেতু 30 এপ্ৰিললৈকে যদিও লকডাউন বঢ়াই দিছে, কোনো বিশেষ চিন্তিত হোৱাৰ কাৰণ নাই, কিছু বাধ্যবাধকতাৰ মাজত আপুনি হয়তো কিছু আপোনাৰ দৰকাৰী কাম কৰিলেও ওলাই যাব পাৰিব, কিন্তু নিজে সজাগ হওক, নিজে সচেতন হওক, আৰু আপুনি মন কৰিব যদি আপুনি এই ৰোগত আক্ৰান্ত হয়, যদিহে আপুনি ট্ৰিটমেণ্টত আবদ্ধ হৈ থাকিবলগীয়া হয়, কোৱাৰেণ্টাইনত থাকিবলগীয়া হয়, তেনেহ'লে আপোনাৰ কি অৱস্থা হ'ব নিজে ভাবি লওক। আপুনি পৰিয়ালৰ লগত আপোনাৰ যোগসূত্ৰতা স্থাপন নহ'ব, আপুনি মানসিক দ্বন্দ্বত ভুগিব, যিহেতু যদিও বহুত ব্যক্তি কৰোনাত আক্ৰান্ত হৈ মৃত্যু হোৱা নাই যদিও সুস্থ হৈ উঠিছে, সেইবাবে অসমতো যি 28জন ব্যক্তিয়ে
বহুকেইজন সুস্থ হৈ উঠিছে, সম্ভৱ কাইলৈ পৰহিলৈ তেওঁলোকক ৰিলিজ কৰিও দিব। কিন্তু কোনো কৰোণা আক্ৰান্ত হ'লে যে মৃত্যু হ'ব সেইটো কোনো আপুনি ভাবি নল'ব। কিন্তু কথা আপুনি সঁচা সজাগ হৈ থাকক, সচেতন হৈ থাকক যাতে কৰোণাৰ পৰা আপুনি মুক্ত হৈ থাকে। কিয়নো আপুনি নিজে এবাৰ চিন্তা কৰক, আজি যিজন আমাৰ হাইলাকান্দি ব্যক্তিৰ বৰভূঞা নামৰ যিজন ব্যক্তি মৃত্যু হ'ল, তেওঁক কবৰ দিবলৈ যাওঁতেও তেওঁৰ পৰিয়ালৰ ব্যক্তি বা দাতি অহা ব্যক্তিক সুবিধা দিয়া নহ'লে, কবৰস্থানত গৈ পেলাই তেওঁক জানাজাত উপস্থিত থকাৰ সুবিধা কৰি দিয়া নহ'লে, প্ৰশাসনে নিজাববীয়াকেই এই জানাজা সম্পূৰ্ণ কৰিছে। সেয়েহে এই ক্ষেত্ৰত যথেষ্ট আবেগ কিছুমান কথা মনলৈ আহিব। সেইকাৰণে আপুনি নিজে যাতে কৰোণাৰ পৰা বাচি থাকে তাৰ বাবে নিজেই সজাগ হওক, সচেতন হওক। ধন্যবাদ।